যি বেমাৰী আমাৰ গাত পৰা ওলাই গ'ল সেই বেমাৰীটো আকৌ আমি কিয় লৈ লওঁ আজি আমাৰ পৰা সেই বিসম্বাদৰ বেমাৰী ওলাই এতিয়া বিজেপি দলত সোমাইছে বিজেপি দলত এতিয়া সেই বেমাৰীটো লাগি গৈছে এনেকুৱা লাগি গৈছে যে এটা বিজেপি দলটো অস্থিৰ হৈ গৈছে বিজেপি মানুহবোৰ আজি সন্মান পোৱা নাই বিজেপি মানে কি আজি সেই কোনো ৰাজনৈতিক আইডিঅলজি নাই এটাহে আইডিঅ'লজি এটাহে ৰাজনৈতিক চিন্তাধাৰা ক্ষমতা এই হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ ফলাফলৰ পিছত যদি কেন্দ্ৰীয় চৰকাৰ সলনি হয় যদি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অস্থিৰ হয় কেন্দ্ৰীয় চৰকাৰ অস্থিৰ হয় তেতিয়া সেই চৰকাৰ ডুবি থকা নাৱক প্ৰথম ত্যাগ কৰা মানুহজনে হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই এটা ফৰ্মুলা আমি মানি ৰাখিছোঁ প্ৰত্যেক সিদ্ধান্ত আমাৰ দলৰ কৰ্মীৰ ওপৰত যদি ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ অনুমতি থাকে তেতিয়া মোৰ শত্ৰুজনো দলৰ ভিতৰত সোমাব পাৰি কিন্তু যদি ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ অনুমতি নাথাকে মোৰ আটাইতকৈ ভাল বন্ধুও দলৰ ভিতৰত সোমাব নোৱাৰিব মই নাভাবোঁ যে আমাৰ দলৰ কৰ্মীখিনি তেখেতক বিচাৰিব মই নিজৰ দলৰ কৰ্মীখিনিতো অলপ বুজি পাওঁ মই দলৰ নেতৃত্বৰ কথাটো বাদেই দিয়ক দলৰ কৰ্মীখিনিয়ে ক'ব যে তেখে কি আমাৰ যি যি বেমাৰী আমাৰ গাত পৰা ওলাই গ'ল সেই বেমাৰীটো আকৌ আমি কিয় লৈ লওঁ আজি আমাৰ পৰা সেই বিসম্বাদৰ বেমাৰী ওলাই এতিয়া বিজেপি দলত সোমাইছে বিজেপি দলত এতিয়া সেই বেমাৰীটো লাগি গৈছে এনেকুৱা লাগি গৈছে যে এটা বিজেপি দলটো অস্থিৰ হৈ গৈছে বিজেপি মানুহবোৰ আজি সন্মান পোৱা নাই বিজেপি মানে কি আজি সেই কোনো ৰাজনৈতিক আইডিঅ'লজি নাই এটাহে আইডিঅ'লজি এটাহে ৰাজনৈতিক চিন্তাধাৰা ক্ষমতা এটাহে ৰাজনৈতিক চিন্তাধাৰা বহুবলী হ'বলৈ বিচৰা তো সেইকাৰণে আজি এনেকুৱা যিসকলে আমাক দলটোক বাস্তৱভাৱে উপকাৰেই কৰিছে আমাৰ পৰা কিছুমান ব্যক্তিক লৈ আমাক দলটোক সুস্থ কৰিছোঁ আমাক দলটোক উপকাৰ কৰিছে যিমান তেওঁ উপকাৰ বাহিৰত থাকি কৰিছে দলৰ ভিতৰত সোমাই কৰিব নোৱাৰিব বাহিৰৰ পৰাই থাকি বাহিৰত থাকি আমাক উপকাৰ কৰি যাওক চাওক আমাৰ দলৰ একো ক'ব নোৱাৰে তেওঁ পিছত গৈ ক'ব পাৰে কি আপুনি জক্ষলবন্ধক যাওক পিছত গৈ ক'ব পাৰে যে আপুনি যোৰহাটলৈ যাওক ত' আমাৰ দলৰ যে যিদৰে মই আগতেও গম পোৱা নাছিলোঁ যে দলে নেতৃত্ব আমাক ক'ত উঠিবলৈ ক'ব পৰৱৰ্তী সময়তো দলে আমাক ক'ত খেলিবলৈ বা কি আমাক পৰামৰ্শ দিব আমি ক'ব নোৱাৰোঁ কিন্তু এটা কথা ঠিক দলে আমাক সুধিছে দলৰ নেতৃত্বত যোৱা একমাহৰ ভিতৰত পাৰ্লামেণ্ট যেতিয়া চলি আছিলে আমাক সুধিছিলে যে পৰৱৰ্তী সময়ত কি হ'ব তেতিয়া মই দলৰ নেতৃত্বক অৱগত কৰাইছোঁ যে পৰৱৰ্তী সময়ত অহা বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ নেতৃত্বত এটা চৰকাৰ হ'বলগীয়া